ইয়াত অশোক গোয়েল এই ঘরটোত আহিলে মানুহে হৃদয় বিদায়ক এটা অবস্থা। বাপেকটোক মারিলে, পিতেকটো লগত আছিল, পিতেক হস্পিটেলত আছিল, আৰু মাক কেঞ্চাৰ বেমাৰী, গংগাৰাম দিল্লীত আছে, এতিয়া আহি আছে। গোটেই মানুহখিনিয়ে উপায়টো নাই, কাকো নাপায়, আমাকে কৈছে আইন শৃংখলা পৰিস্থিতি এক খুচলীয়া। কেইদিনমানৰ আগত ইয়াত চুৰ আহিছিল বুলি কৈছে, ষ্টেট বেংকৰ সন্মুখতে, আপোনাৰ চেণ্ট্ৰেল বেংকৰ ষ্টেট বেংকৰ সন্মুখত আপোনাৰ কেইদিনমানৰ আগত ইয়াত কেইবা লাখ টকা লৈ গৈছে এক্সিছ বেংকৰ ওচৰত। যোৱাকালি মই কৈছিলোঁ, আপোনালোকে নিশ্চয় টিভিত দেখিছে, ভৱানীপুৰৰ বজালীত সোমাই মানুহে ড্ৰাগছৰ বেপাৰী, কিৰ খেলা বেপাৰী, আপোনাৰ এই চি চি টিভি কেমেৰাত ওলাই গৈছে, সেইসকলকো আপোনাৰ তেনেদৰে হত্যা কৰিছে। এই অসহায় হৈছে মানুহখিনি, তেওঁলোকে আছে এখন থানা, থানাখনো বুলি উঠাই লৈ যাব খুজিছে। গতিকে মই প্ৰশাসনক কৈছোঁ, মই এইখিনি সময়ত কাকো দোষাৰোপ কৰিলে, মানুহৰ শোচনীয় পৰিস্থিতি, মানুহবিলাকে ভয় শংকাত আছে, ইমিডিয়েটলি চৰকাৰে ব্যৱস্থা ল'ব লাগে। চৰকাৰৰ নিৰাপত্তা দিয়াটো দায়িত্ব, প্ৰথম প্ৰাথমিক দায়িত্ব, অন্য কামবিলাক বাদ দি মানুহৰ অভয়। এতিয়া ছোৱালীজনী যিজনে কান্দিছে, কৈছে যে আমি কি কৰিম, মোৰ দেউতা মোৰ হেৰাইছে, যাৰ ঘৰত হেৰাই তেওঁহে বুজি পায়। আজি এই লোকসকলে ব্যৱসায় বাণিজ্য কৰি পেলাই থাকে, তেওঁলোকে কৈছে যে আমাৰ, আৰু এই যিজন মানুহ মাৰিছে তেওঁৰ একেবাৰে সৰু ব্যৱসায়ী বোলে, তেওঁৰ কিবা পইচা পাতি, তেওঁ 10,000-15,000 টকাও তেওঁৰ হাতত নাছিল বুলি কৈছে, নাজানো কথাখিনি। গতিকে এই ধৰণৰ কথাবিলাক, মানুহক অভয় প্ৰদান কৰাটো, মানুহক নিৰাপত্তা দিয়াটো প্ৰাথমিক দায়িত্ব চৰকাৰখনৰ। চৰকাৰে বাকী কামবিলাক কৰাতকৈ প্ৰাথমিক দায়িত্বটো পালন কৰক। কালি বজালী গ'লোঁ, তাতো এটা অসহায় অৱস্থাত বিভিন্ন তীৰ আপোনাৰ 2 নম্বৰী কামে ভৰি পৰিছে। আপোনাৰ প্ৰত্যেকৰ ঘৰে ঘৰে আপোনাৰ এতিয়া যাৰ হৈছে সিহে বুজি পাইছে, ড্ৰাগছৰ সেৱন কৰা, ড্ৰাগছ বেপাৰী, ড্ৰাগছ বিক্ৰী কৰা, চিণ্ডিকেটৰ উৎপাদক থাকিব নোৱাৰা হৈছে। তাৰ উপৰি বৈধ যিসকল বেপাৰ কৰি ঘৰখন চলাই আছে, সেই লোকসকলৰ আহি যিখিনি ঠাইত বোলে হৈছে, সেই ঠাইখিনিত বোলে তেওঁলোকৰ ইঞ্চিডেণ্ট হৈয়ে থাকে। গতিকে সেই অহা যোৱা ৰাস্তাটো আমিও আহি অহা থাকোঁ, আমাৰো অহা যোৱা ৰাস্তা, আমাৰো এতিয়া ছিকিউৰিটি নাই। গতিকে চৰকাৰখন আছেনে নাই সেই কথাটোতে বহুতে এতিয়া আপোনাৰ সন্দেহ কৰিছে, চৰকাৰ কৰিছেনে নাই। যদি নোৱাৰে তেতিয়াহ'লে হোম মিনিষ্টাৰটো দি এৰি দিয়ক, হোম মিনিষ্টাৰ বেলেগ কাৰোবাক দায়িত্ব দিয়ক, তেওঁলোকৰ চৰকাৰে থাকক। টোটেল ফেইল চৰকাৰ, টোটেল ফেইল, ৰাইজক ভয় অভয়, ৰাইজ এতিয়া ব্যৱসায় বাণিজ্য কৰি থাকিব নোৱাৰা হৈছে ভাল মানুহখিনি, আৰু বাকী 2 নম্বৰী মানুহখিনিৰ উৎপাতত তাতো একেবাৰে সহ্য কৰিব নোৱাৰা অৱস্থা হৈছে। চৰকাৰক ইমিডিয়েট এই অশোক গোৱেলে হওক বা অন্য যিসকলে হওক, সেইসকলক অভয় প্ৰদান কৰিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ, আৰু এইটো এটা ইনকোৱাৰী কৰি তাৰ কোনে কৰিছে ইমিডিয়েটলি ধৰিব লাগে, আৰু এই ঘৰখন কেনেকৈ চলিব, কি কৰিব, সেইটো এটা চৰকাৰৰ দায়িত্ব। সৰু বেপাৰী, সৰু ব্যৱসায়, সেইটো অলপ চৰকাৰে নজৰ ৰাখিব লাগে। এই লোকসকলে এটা মুখবিলাক দেখিলে তেওঁলোকৰ ঘৰৰ পৰা ওলাবলৈ ভয় কৰা অৱস্থা হৈছে। গতিকে এই কথাখিনি গুৰুত্ব দিবৰ কাৰণে চৰকাৰক মই দাবী জনাইছোঁ।